পাহাৰত বগোৱা জোতা যদি নহয় ইয়াত পাহাৰত বগাবলৈ বৰ কঠিন হয়। স্বাগতম জনাইছোঁ বঘৰা পাহাৰৰ শিখৰলৈ। বঘৰা পাহাৰতে আছে তিনি উধনীয়া এটা শৈল সৰোবৰ, য'ত পাহাৰত বাস কৰা বিভিন্ন চৰাই চিৰিকটি জীৱ জন্তু যিবোৰ পাহাৰত বাস কৰে তেওঁলোকে এই সৰোবৰতে তৃষ্ণা দূৰ কৰে। প্ৰকৃতিপ্ৰেমী মঞ্চই প্ৰথমতে আহি ইয়াত যিটো শৈল সৰোবৰ আছে এই সৰোবৰটো পৰিষ্কাৰ কৰিছিলে। বহুতো গছৰ পাত লতিকা এইবোৰ বগাই আগুৰি আছিলে আৰু আজি তেওঁলোকে আহিছে তাত থকা পানীসমূহ নিষ্কাশন কৰিবৰ কাৰণে। ময়ো আহিলোঁ তেওঁলোকৰ লগত পাহাৰৰ ওপৰলৈ। পাহাৰৰ ওপৰত বগোৱা এইটো মোৰ দুই নম্বৰ অভিজ্ঞতা। প্ৰথম পাহাৰত বগাইছিলোঁ কাৰ্বি আংলঙৰ টিকা পাহাৰ। টিকা পাহাৰত মই ভিনদেউৰ লগত বগাইছিলোঁ, আমি এটা শ্বুটিঙৰ কামত গৈছিলোঁ। তাৰপাছত এইটো মই দ্বিতীয়বাৰ এনেকৈ বহু দূৰ পাহাৰৰ ওপৰলৈ বগাইছোঁ। প্ৰায় 3 কিলোমিটাৰ আমি পাহাৰৰ ওপৰলৈ উঠি আহিছোঁ। প্ৰথমতে আপোনালোকক শৈল সৰোবৰটো দেখুৱাওঁ, তাৰ আগতে আহকচোন আমি কেনেকৈনো পাহাৰৰ ওপৰলৈ বগাই আহিলোঁ সেইসমূহ এটা সৰু ভিডিঅ' ক্লিপ আপোনালোকে প্ৰথম উপভোগ কৰি লওক। বহুত ভাগৰে যুগৰে আহি আহি আমাৰ গন্তব্যস্থান পাইছোঁহি যেন লাগিছে। বহুত ওপৰলৈ উঠি আহিছোঁ। আপোনালোকে চাই যাওকচোন কেনেকুৱা এটা ধুনীয়া পৰিৱেশত এইটো শৈল সৰোবৰ, তিনি উধনীয়া শৈল সৰোবৰ আছে। সঁচাকৈ এটা ভাল লগা পৰিৱেশ। আমি কিমান ওপৰত আছোঁ চাওক, হৈ যে তলত যে দেখিছে সেইবোৰ হৈছে সমতল। আমি তাৰ পৰা আহি আছোঁ, আহি আমি সম্পূৰ্ণ পাহাৰৰ ওপৰত উঠিমগৈ। যিটো আমি অহা ৰাস্তাটো আৰু আমি এফালেদি এনেকৈ ওপৰলৈ যামগৈ। আমি আৰু যাবলৈ আছে আৰু প্ৰায় 1 কিলোমিটাৰ আমি ওপৰলৈ বগাম। আৰু কিমান আছে পাইছোহি নে? আমাৰ যিটো মিছন আছিল মিছন শৈল সৰোবৰ পৰিষ্কাৰ কৰা, আমি আহি আহি প্ৰায় শৈল সৰোবৰ গন্তব্যস্থান পাইছোহি।
এই শিলটোৰ ওপৰত বগাব লাগিব, কিন্তু যথেষ্টখিনি ওখ, ইয়াত বগাম। ডান বুটলৈ ৰৈ আছে, ধৰিব, মই ওপৰত উঠি যাম। মই ওপৰত উঠি গৈ আছোঁ। আমি আহি উপস্থিত হৈছোঁ সেই শৈল সৰোবৰ, আৰু সৰোবৰটো মই প্ৰথমতে এবাৰ দেখুৱাই লওঁ আপোনালোকে চাওক। সৰোবৰটো পানীয়ে বৰ, পানীসমূহ, তাত যিবোৰ পানী আছে পানীসমূহত বিভিন্ন ধৰণৰ গছৰ পাত গেলি আছে আৰু তাত পানী খেলাই হৈ আছে। চাওকচোন আহক, এইটো হৈছে বঘৰা পাহাৰৰ শিখৰত থকা তিনি উধনীয়া শৈল সৰোবৰ। এইটো প্ৰায় একাঠোমান হ'ব নেকি ন দহ, প্ৰায় একাঠো। এইটো যেতিয়া পানী হৈ থাকে, ফুল হৈ থাকে, তেতিয়া এককাল এবুকু হয় পানী, আৰু এতিয়া একাঠো পানী আছে ইয়াত, যথেষ্টখিনি দ। আৰু এই সৰোবৰটোতে শৈল সৰোবৰ ইয়াৰ নাম। ইয়াতেই পাহাৰৰ ওপৰত বাস কৰা বিভিন্ন ধৰণৰ চৰাই চিৰিকটি, বিভিন্ন ধৰণৰ জন্তুৱে আহি ইয়াত পানী খায়। কিন্তু আপোনালোকে দেখিছে পানীসমূহ সম্পূৰ্ণ বিষাক্ত হৈ গৈছে, সম্পূৰ্ণ লেতেৰা হৈ গৈছে, ইয়াত গছৰ পাত গেলি আছে। আমি যিটো আমাৰ মিছন শৈল সৰোবৰ পৰিষ্কাৰ কৰা আছিলে সেইটোৰ পৰা আমি নামি আহিছোঁ এতিয়া। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক, আৰু চেনেলটোলৈ যদি প্ৰথম আহিছে ছাবস্ক্ৰাইব কৰি মোক এনেকুৱা কামসমূহ কৰি যাবলৈ কাৰণে আশীষ প্ৰদান কৰক। আৰু মই বাহৰ মাজে মাজে নামি আহিছোঁ, আৰু ভালে থাকক, হাঁহি থাকক, হঁহুৱাই থাকক, সদায় সুখেৰে থাকক, ফুৰি থাকক আৰু নিজৰ জীৱন উপভোগ কৰক। বাই বাই।